এজন শিক্ষকৰ বিৰুদ্ধে এখন অভিযোগ পত্ৰ পত্ৰৰ সৈতে আছে পাঁচখন ফটো কিন্তু মাত্ৰ এখন ফটোতে চকু মেল খাই আছে শিক্ষকজনৰ দৰঙৰ দলগাঁৱৰ কেৰামত আলী মধ্য ইংৰাজী বিদ্যালয়ৰ শিক্ষক কিয়ামত আলীৰ টোপনি মৰা স্বভাৱটোৰ কথা বিদ্যালয়ৰ সকলোৱে জানে এখন ফটোত ছাৰ শুই আছে কাষত আন এজন ছাৰ থিয় হৈ ৰেজিষ্টাৰত কিবা চাই আছে শিক্ষক কিয়ামত আলীৰ বিৰুদ্ধে এখন ৰাজহুৱা অভিযোগ পত্ৰ অভিযোগ পত্ৰত উল্লেখ কৰা মতে বিদ্যালয়ত থকা সময়খিনি শুই থাকে কিয়ামত আলী আনকি এ ভি শ্ৰেণীকোঠাত ছাত্ৰক বহুৱায়ো ছাৰ শুই থাকে ছাত্ৰ ছাত্ৰীসকলক শিক্ষাদান নিদিয়াকৈ তেওঁ যদি টোপনিত যায় ইয়াতকৈ বেয়া লগা কথা আৰু একো হ'ব নোৱাৰে কিয়ামত আলী ছাৰক আমি আহ্বান জনাম তেখেতে যিটো কাম কৰিছে আমি বহুত লজ্জা পাইছোঁ বা নিন্দনীয় কাম এইটো এনেকুৱা কাম যাতে আৰু কেতিয়াও নকৰে বিভাগীয় কৰ্তৃপক্ষক আমি অনুৰোধ জনাম আমচুৰ ফালৰ পৰা যাতে এনেকুৱা শিক্ষাগুৰুসকলৰ ওপৰত কঠোৰতকৈ কঠোৰ শাস্তি প্ৰেৰণ কৰিব লাগে দলগাঁৱৰ শিক্ষাখণ্ডৰ বিষয়লৈ উদ্দেশ্যে লিখা পত্ৰখনক কিয়ামতৰ লগতে ছাইদুল ইছলাম নামৰ শিক্ষকৰ বিৰুদ্ধেও অভিযোগ উত্থাপন হৈছে অভিযোগ অনুসৰি এওঁলোক দুয়ো কেৱল শিক্ষা সেতু এপত হাজিৰা দিবলৈহে 9 বজাত স্কুললৈ যায় মাজৰ সময়খিনি নিজৰ কামৰ বাবে ওলাই যায় 2 বজাত পুনৰ স্কুলত উপস্থিত হয় দুয়োজন কিয়ামত আলী মধ্য ইংৰাজী বিদ্যালয়ৰ শিক্ষকৰ এনে অপকাৰ্য স্তম্ভিত কৰিছে সকলোকে দলগাঁৱৰ পৰা মংগলদৈৰ সাংবাদিক নৱজ্যোতি বহন্তৰ ৰিপৰ্ট News18 অসম এজন শিক্ষকৰ বিৰুদ্ধে এখন অভিযোগ পত্ৰ পত্ৰৰ সৈতে আছে পাঁচখন ফটো কিন্তু মাত্ৰ এখন ফটোতে চকু মেল খাই আছে শিক্ষকজনৰ দৰঙৰ দলগাঁৱৰ কেৰামত আলী মধ্য ইংৰাজী বিদ্যালয়ৰ শিক্ষক কিয়ামত আলীৰ টোপনি মৰা স্বভাৱটোৰ কথা বিদ্যালয়ৰ সকলোৱে জানে এখন ফটোত ছাৰ শুই আছে কাষত আন এজন ছাৰ থিয় হৈ ৰেজিষ্টাৰত কিবা চাই আছে শিক্ষক কিয়ামত আলীৰ বিৰুদ্ধে এখন ৰাজহুৱা অভিযোগ পত্ৰ অভিযোগ পত্ৰত উল্লেখ কৰা মতে বিদ্যালয়ত থকা সময়খিনি শুই থাকে কিয়ামত আলী আনকি এ ভি শ্ৰেণীকোঠাত ছাত্ৰক বহুৱায়ো ছাৰ শুই থাকে ছাত্ৰ ছাত্ৰীসকলক শিক্ষাদান নিদিয়াকৈ তেওঁ যদি টোপনিত যায় ইয়াতকৈ বেয়া লগা কথা আৰু একো হ'ব নোৱাৰে কিয়ামত আলী ছাৰক আমি আহ্বান জনাম তেখেতে যিটো কাম কৰিছে আমি বহুত লজ্জা পাইছোঁ বা নিন্দনীয় কাম এইটো এনেকুৱা কাম যাতে আৰু কেতিয়াও নকৰে বিভাগীয় কৰ্তৃপক্ষক আমি অনুৰোধ জনাম আমচুৰ ফালৰ পৰা যাতে এনেকুৱা শিক্ষাগুৰুসকলৰ ওপৰত কঠোৰতকৈ কঠোৰ শাস্তি প্ৰেৰণ কৰিব লাগে দলগাঁৱৰ শিক্ষাখণ্ডৰ বিষয়লৈ উদ্দেশ্যে লিখা পত্ৰখনক কিয়ামতৰ লগতে ছাইদুল ইছলাম নামৰ শিক্ষকৰ বিৰুদ্ধেও অভিযোগ উত্থাপন হৈছে অভিযোগ অনুসৰি এওঁলোক দুয়ো কেৱল শিক্ষা সেতু এপত হাজিৰা দিবলৈহে 9 বজাত স্কুললৈ যায় মাজৰ সময়খিনি নিজৰ কামৰ বাবে ওলাই যায় 2 বজাত পুনৰ স্কুলত উপস্থিত হয় দুয়োজন কিয়ামত আলী মধ্য ইংৰাজী বিদ্যালয়ৰ শিক্ষকৰ এনে অপকাৰ্য স্তম্ভিত কৰিছে সকলোকে দলগাঁৱৰ পৰা মংগলদৈৰ সাংবাদিক নৱজ্যোতি বহন্তৰ ৰিপৰ্ট News18 অসম নৰ্থ ইষ্ট